হেল্ল' বন্ধু-বান্ধৱীসকল, আজি অলপ সুকীয়া ৰূপত আপোনালোকৰ মাজত উপস্থাপন কৰিব ওলাইছোঁ। হাই হেল্ল' নমস্কাৰ বন্ধু-বান্ধৱীসকল, মই দিব্যজ্যোতি আপোনালোকক মোৰ এটা নতুন ইউটিউব চেনেল অসমীয়া টেকন'লজিলৈ স্বাগতম জনাইছোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে দুটা কথা কৈ থওঁ। আপোনালোকে যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পায় তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু 2 নম্বৰ কথাটো এইটো হ'ল যে সাইডত থকা ৰঙা কালাৰৰ সাবস্ক্ৰাইব বটনটো টিপিবলৈ নাপাহৰিব আৰু তাৰ লগতে সাইডত থকা সাবস্ক্ৰাইবৰ বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, কিয়নো মই যেতিয়া নতুন ভিডিঅ'বিলাক আপোনালোকে আপলোড কৰিম তেতিয়া অতি সহজে আপোনালোকৰ ওচৰত নটিফিকেশ্যন পাই যাব। ধন্যবাদ। আজিৰ ভিডিঅ'টোৰ থাম্বনেইল দেখি আপোনালোকে হয়তো নিশ্চয় গম পালেই ভিডিঅ'টো কিহৰ ওপৰত বনাবলৈ মই গৈ আছোঁ। হয়, মই ইয়াকে ক'ব বিচাৰিছোঁ, how to make a logo for YouTube channel via Picsart application। বা আপোনালোকে অন্য এটা কথাত ক'ব পাৰে logo কেনেকৈ ডিজাইন কৰা হয় Picsart এপ্লিকেশ্যনৰ থ্ৰুদি। তাৰ বিষয়ে আজি মই আপোনালোকক অলপ ক'বলৈ গৈ আছোঁ। আহকচোন ইয়াৰ বিষয়ে অকণমান বিতংকৈ জানো কেনেকৈ কৰে কাম। ঠিক আছে, বলক এতিয়া আপোনালোকৰ আমি মোবাইল স্ক্ৰীনলৈ গৈ আপোনালোকক দেখাই দিওঁ। আপোনালোকে পোনপ্ৰথমতে আপোনালোকৰ মোবাইলত থকা প্লে ষ্ট'ৰ এপটোত যাব, অ'পেন কৰিব প্লে ষ্ট'ৰটো। প্লে ষ্ট'ৰটো অ'পেন কৰাৰ পাছত ওপৰত থকা এই চাৰ্চ বাৰডালত ক্লিক কৰিব। তাত আপোনালোকে টাইপ কৰিব Picsart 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 লিখি চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পাছত এনেকৈ এটা অপশ্যন ওলাব বা এনেকৈ এটা এপ্লিকেশ্যন ওলাব। এই এপ্লিকেশ্যনটো যিহেতু মই ইনষ্টল কৰি থৈছোঁ সেইকাৰণে মোক ইয়াত আনষ্টল এণ্ড অ'পেন বুলি ওলাই আছে। আপোনালোকৰ হয়তো বেলেগ ওলাব পাৰে, ইনষ্টল এণ্ড বেলেগ ওলাব পাৰে, ইনফো বুলি ওলাব পাৰে। তাত আপোনালোকে ক্লিক কৰি ইনষ্টল কৰি ল'ব আপোনালোকৰ যাৰ ইনষ্টল নাই Picsart এপ্লিকেশ্যনটো। ঠিক আছে, মোৰ যিহেতু ইনষ্টল আছে চ' সেইটো কাৰণে মই আপোনালোকক অ'পেনেই কৰি পিনি ডাইৰেক্ট দেখুৱাইছোঁ। অ'পেন কৰিলোঁ, এনেকৈ এপ্লিকেশ্যনটো অ'পেন হ'ব। অ'পেন হোৱাৰ পাছত এইটো এটা ইণ্টাৰফেচ দেখাব। এইটো আপোনালোকৰ Picsart এপ্লিকেশ্যনটোৰ ইণ্টাৰফেচ হয়। ঠিক আছে, এনেকৈ দেখাব। আপোনালোকক দেখাব পাৰে ইয়াত ষ্টাৰ্ট মেকিং অ'ছম এডিট। ঠিক আছে, তলত দেখাব ক্ৰিয়েট একাউণ্ট গুগল আৰু ফেচবুকৰ থ্ৰুদি লগ ইন কৰিব পাৰে। কিন্তু আমাক বা আপোনালোকে এইকেইটা বস্তুত লগ ইন কৰিব দৰকাৰ নাই, কাৰণ ছাইডৰ টপ কৰ্নাৰত যিটো দেখুৱাই আছে এইটো আমাক অপশ্যন স্কিপ কিহৰ কাৰণে ব্যৱহাৰ কৰা হয় আপোনালোকে চবেই জানে। চ' আপোনালোকে স্কিপ অপশ্যনটোত ক্লিক কৰি দিব। স্কিপ অপশ্যনটোত ক্লিক কৰাৰ পাছত আপোনালোকে এনেকৈ এটা ইণ্টাৰফেচ ওলাব। এই ইণ্টাৰফেচটো ওলোৱাৰ পাছত আপোনালোকে যিহেতু আপোনালোকৰ নেট অন হৈ থাকিব পাৰে, নেট অন হৈ থাকিলে এনেকৈ লোডিং ল'ব। ইয়াত আপোনালোকৰ মাজত বটম ছাইডত প্লাছ আইকন এটা ওলাইছে দেখিছে। চ' প্লাছ আইকনটোত টেপ কৰিব। টেপ কৰাৰ পাছত ষ্টাৰ্ট এডিটিং বুলি ওলাব। চ' আপোনালোকে এনেকৈ তললৈ স্ক্ৰল ডাউন কৰিব। এনেকৈ স্ক্ৰল ডাউন কৰি পিনি কালাৰ বেকগ্ৰাউণ্ডছ আছে, কালাৰ বেকগ্ৰাউণ্ড আপোনালোকে হোৱাইট অপশ্যনটো লৈ ল'ব। হোৱাইট অপশ্যনটো লৈ লোৱাৰ পাছত আপোনালোকে এই টুলছ অপশ্যনটো পাব। ইয়াত টুলছ অপশ্যনটোত গৈ পিনি ক্ৰপ অপশ্যন এটা পাব। ক্ৰপ মানে কাটা বুলি কয়। ক্ৰপ অপশ্যনটোত ক্লিক কৰিব। তাত আপোনালোকে আপোনালোকৰ ছাইজটো স্কোৱাৰ কৰি ল'ব। স্কোৱাৰ কৰি পিনি ৰাইট চিন ক্লিক কৰিব। ৰাইট চিন ক্লিক কৰাৰ পাছত আপোনালোকৰ হৈ গ'ল এটা এতিয়া প্লেটফৰ্ম ষ্টাৰ্ট হৈ গ'ল। তাৰপিছত আপোনালোকে নিজৰ লগো মেকিং কৰিব পাৰিব। লগো মেকিং কৰিবৰ কাৰণে পোনপ্ৰথমতে আপোনালোকে ইয়াৰে তলত থকা মেনু অপশ্যনটোত গৈ আপোনালোকে টেক্সট অপশ্যনটো বিচাৰিব লাগিব। টেক্সট ক্লিক কৰিব। টেক্সট ক্লিক কৰাৰ পাছত ধৰি লৈছোঁ আপোনালোকৰ টেকনিকেল চেনেল হ'ব পাৰে বা বেলেগ কিবা কিবি চেনেলো হ'ব পাৰে। ঠিক তেনেকৈ মই ধৰি লৈছোঁ মোৰ টেকনিকেল চেনেল হয়। চ' টেকনিকেল চেনেলৰ কাৰণে মই তেনেকুৱা এটা লগো বনাব চেষ্টা কৰি আছোঁ। চ' তাৰ কাৰণে আমি টেকনিকেলৰ টি লৈছোঁ। টি ফাৰ্ষ্ট লেটাৰটো লৈ আমি ৰাইট চিন ক্লিক কৰিলোঁ। ৰাইট চিন ক্লিক কৰাৰ পাছত আমি ফণ্ট দেখুৱাই আছে। ইয়াত ফণ্টত আমি একদম প্ৰথম অপশ্যনত থকা ফণ্টটো লৈ ল'ব। তাৰপিছত কালাৰ আহিব। কালাৰ অপশ্যনত আপোনালোকে ব্লেক ল'ব। ব্লেক লোৱাৰ পাছত আপোনালোকে এই ষ্ট্ৰকত যাব বা ষ্ট্ৰকত নগ'লেও নহ'ব, একো নাই। ষ্ট্ৰকত গৈ পিনি আপোনালোকে ইয়াৰ ষ্ট্ৰকটো কমাই দিব, মানে আউটলাইনটো কমাই দিব। ইমান প্ৰয়োজন নাই, পাৰিলে অকণমান দি দিব, ইমান হেৰি নাই। ষ্ট্ৰকটো দি ল'ব, অকণমান ডাঙৰ কৰিব। তাৰপিছত ডাঙৰ কৰি ষ্ট্ৰকটো অকণমান শ্লাইডলি কমাই দিছোঁ, অকণমান ডাঙৰ কৰিব। ডাঙৰ কৰি অকণমান ছাইডলৈ লৈ যাব। ছাইডলৈ লৈ যোৱাৰ পাছত এনেকৈ ৰাখি ইয়াক টেপ কৰি অ'কে কৰি দিব। টি হৈ গ'ল আপোনাৰ, টি ফৰ টেকনিকেল হৈ গ'ল। এতিয়া তাৰপিছত আমাৰ আহিব টেকনলেজ কে, নলেজৰ কে আহিব, হয় নাই?
কে টু কেপিটেল লেটাৰ লৈ এনেকৈ ঠিক তেনেকৈ অ'কে কৰি ল'ব ফাৰ্ষ্ট আলফাবেট যাব কালাৰ চিলেক্ট ব্লেক কৰিব বা ব্লেক নালাগে আপোনাক ব্লু লাগে ব্লু লৈ ল'ব বা ৰেড লাগে ৰেড লৈ ল'ব ঠিক আছে ষ্ট্ৰ'কত যাব ষ্ট্ৰ'কটো কমাই দিব ষ্ট্ৰ'কটো কমাই আপুনি এনেকৈ কেনেকৈ সুবিধা হয় যিটো টাইপত সুবিধা হয় সেই সুবিধা মতে আপুনি এনেকৈ মিলাই ল'ব বস্তুটো মিলালে এইটো চাই ল'ব আপুনি ভালদৰে মিলিছেনে নাই মিলা ঠিক আছে বোলে নাই মিলা আপুনি মিলাই ল'ব কেনেকৈ মিলা বস্তুটো মিলাই ল'ব কালাৰটো ওলাই থাকিব নিদিব অভাৰলেপ চাব নিদিব এনেকৈ চাই ল'ব ঠিক আছে এইটো ওলাইছে বোলে এতিয়া ইয়াক অকণমান কেনেকৈ মিলাওঁ এনেকৈ মিলাই ল'ব আপোনালোকে মিলাই পিনি এনেকৈ কৰি মিলালে মিলোৱাৰ পাছত অ'কে কৰি দিব কে হৈ গ'ল আপোনালোকৰ টি কে টেকনিকেল হৈ গ'ল টেকনিকেল নলেজ তাৰপাছত আপোনালোকে ইয়াক এতিয়া টেকনিকেল গুৰুজী টেকনিকেল য়োগী তেনেকুৱা নিচিনা আছে লগ' বনাবলৈ গৈ আছোঁ মই তেনেকুৱা নিচিনা লগ' বনাবলৈ হ'লে মাজত কাট কৰিব লাগিব কাট কেনেকৈ কৰিব কাট কৰিবৰ কাৰণে আমি এতিয়া একেই চেম এনেকৈ তলত থকা ছাইডৰ মেনু যিখন আছে এই মেনুখনত এনেকৈ স্ক্ৰল কৰিব স্ক্ৰল কৰাৰ পাছত ইয়াত আপোনালোকে পাব ড্ৰ অপশ্যন ড্ৰটোত ক্লিক কৰি পিনি আকৌ ড্ৰত ক্লিক কৰিব ড্ৰত ক্লিক কৰাৰ পাছত কি কৰিব লাগিব আমি এই তলত থকা মেনুখনৰ একেবাৰে লাষ্টত যিটো এটা স্কোৱাৰ হৈ আছে স্কোৱাৰটো আপোনাৰ ব্লেক হৈ আছে দেখিছে সেই ব্লেকটো কেলৈ হৈ আছে কালাৰ হয় সেইটো কালাৰ বক্স হয় কালাৰ বক্সৰ আপুনি কি কয় কালাৰ লৈছে কালাৰটো আপুনি হোৱাইট লৈছে বেকগ্ৰাউণ্ড হোৱাইট লৈছে চ' আমি ইয়াত কালাৰটো এইটো বেকগ্ৰাউণ্ড কালাৰ হোৱাইট কৰি ল'ব লাগিব হোৱাইট কৰি লোৱাৰ পাছত ইয়াতে থকা ছেভ অপশ্যন আছে ছেভ অপশ্যনটোত গৈ পিনি আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে স্কোৱাৰ চিলেক্ট কৰিব স্কোৱাৰ চিলেক্ট কৰাৰ পাছত এতিয়া দেখিছে স্কোৱাৰটো মাজত ব্লেক হৈ আছে মিনছ আপোনালোকৰ চাইডে চাইডে হোৱাইট হৈ আছে মাজত ব্লেক হৈ আছে মানে ষ্ট্ৰ'ক হৈ আছে ষ্ট্ৰ'কটো আপোনালোকে ষ্ট্ৰ'কৰ পৰা আপুনি আনচেক কৰি পিনি ফিলত চেক কৰিব চেক কৰাৰ পাছত অ'কে কৰিব অ'কে কৰাৰ পাছত আপোনালোকে কি কৰিব যিকোনো এটা ছাইডত এনেকৈ টেপ কৰি বেছিকৈ টেপ কৰিলোঁ মই টেপ কৰাৰ পাছত টেপ কৰি এনেকৈ এটা স্কোৱাৰ বনাই ল'ব যেনেকৈ হ'ল আপুনি স্কোৱাৰ বনি যাব টানিলে হ'ল আপুনি স্ক্ৰল কৰিলে হ'ল ড্ৰেগ এণ্ড ড্ৰপ বুলি কয় যিটো কয় ড্ৰেগ কৰিলে হ'ল আপোনালোকে কৰি ল'ব কৰাৰ পাছত কেনেকৈ সুবিধা হয় যিটো সুবিধা মতে আপোনালোকে ঘূৰাই ল'ব কেনেকৈ কাটিবলৈ মন গৈছে বোলে তাক যেনেকৈ কাটিব মন গৈছে তেনেকৈ কাট পেলাব মন গৈছে তেনেকৈ কাট পেলাব পাৰিব আপোনালোকে ঠিক আছে ঠিক তেনেকৈ মই এইটোক বোলে এনেকৈ অকণমান এনেকৈ কাটিব বিচাৰিছোঁ মই এনেকৈ কাট কৰিব বিচাৰিছোঁ চ' তাৰ কাৰণে মই এনেকৈ অকণমান আনি ল'লোঁ অ'কে এইটো মই এনেকৈ মিলাই ল'লোঁ মিলাই লোৱাৰ পাছত বোলে নাই মিলা এনেকৈ টানিব বিচাৰিছোঁ মই ঠিক আছে এইটো মিলাই ল'লোঁ এনেকৈ অকণমান শ্লাইডকৈ মিলালোঁ এইটো মিলাই দিলোঁ ঠিক আছে এইটো মিলালোঁ এইটো মিলোৱাৰ পাছত আমি এনেকৈ টেপ কৰি দিলোঁ কাট হৈ গ'ল আমাৰ অ'কে কৰি দিলোঁ অ'কে কৰাৰ পাছত এইটো এটা দেখিবলৈ অকণমান ডাঙৰ লাগিছে চ' এইটো কাৰণে ভাল নালাগিব পাৰে আপোনালোকৰ মই জাষ্ট ৰাফ কৰি বনাইছোঁ তাৰপিছত আপোনালোকে কি কৰিব আকৌ টেক্সটলৈ যাব ফুল নামটো দিব লাগিব যিহেতু টেক নলেজ হয় মই টেক লিখিছোঁ ইয়াত টেক লিখি পিনি অ'কে কৰিলোঁ ফাৰ্ষ্ট লেটাৰ আহিলোঁ আহি ইয়াত মই ব্লেক ল'লোঁ কাৰণ টেক ব্লেক হয় ব্লেক ল'লোঁ মই এইটো অকণমান সৰু কৰি দিলোঁ টেকটো মই সৰু কৰি দিলোঁ সৰু কৰি পিনি মই মাজত ৰাখিলোঁ মাজত ৰাখি অ'কে কৰি মাজত নাই হোৱা আৰু অকণমান মাজত হ'ব ইয়াত আনিলোঁ ইয়াত আনি মই টেপ কৰি অ'কে কৰি দিলোঁ ঠিক আছে অ'কে কৰাৰ পাছত ঠিক তেনেকৈ আকৌ মই টেক্সটত গ'লোঁ এতিয়া কে ফৰ নলেজ হয় নলেজটো আমি ফুল ফৰ্মত লিখি দিব লাগিব আৰু ফুল ফৰ্মত এনেকৈ লিখিব লাগিব কেপিটেলত লিখি দিম নলেজটো আমি ঠিক আছে কেপিটেল লেটাৰ লিখিলোঁ ব্লেক কৰিলোঁ আমি কালাৰ কি লৈছিলোঁ ৰেড লৈছিলোঁ ৰেড লৈ ল'ম আমি নলেজৰ ৰেড লৈ আমি ষ্ট্ৰ'ক লগাই দিম তেতিয়া আমাক দেখিবলৈ অকণমান ভাল লাগিব ডাঙৰ হ'ব আৰু দেখিবলৈও ভাল হ'ব হয়নে নহয় এইটো কৰিলোঁ এনেকৈ মিলালোঁ আমি ঠিক আছে মিলাইছোঁ আমি বস্তুটো যেনেকৈ মিলাই দিব আপোনালোকে এইটো আমি এনেকৈ মিলাই দিলোঁ
দেখিছেনে মিলাই আছোঁ মই তেনেকৈ মিলাই ল'ব মিলোৱাৰ পাছত পাৰিলে ষ্ট্ৰোকটো অকণমান বঢ়াই দিব পাৰিলে ইমানটো 27ত ৰাখি দিব ষ্ট্ৰোক ৰখাৰ পাছত আমি এনেকৈ কৰিলোঁ বস্তুটো দেখিবলৈ ভালেই লাগিছে অ'কে কৰি দিব অ'কে কৰাৰ পাছত ঠিক তেনেকৈ আকৌ এনেকৈ আহিব স্ক্ৰল কৰিব তলৰ মেনুখন তাত ড্ৰ অপশ্যনটো গৈছিলোঁ যে আমি আকৌ ড্ৰলৈ যাব ড্ৰত ক্লিক কৰিব এই যিটো কালাৰ আছে কালাৰটো হোৱাইট নহয় আপুনি ব্লেকেই কৰি ৰাখিব আপোনালোকে ব্লেক কৰিলে শ্বেপলৈ যাব ইয়াত এতিয়া চাৰ্কুল এটা লৈ ল'ব ঠিক আছে চাৰ্কুলটো লৈ অ'কে কৰি দিব অ'কে কৰাৰ পাছত যিকোনো এটা জেগাত এনেকৈ কৰি চাৰ্কুলটো বনাই দিব চাৰ্কুল বনাই দিলে আপুনি চাৰ্কুলটো বনোৱাৰ পাছত চাৰ্কুল ভালকৈ নাই হোৱা কাৰণ আপোনালোকৰ টেকনিকেলটো কাট খাব নোৱাৰে ভালকৈ ওলাই থাকিব লাগিব ঠিক আছে এইটো টেক নলেজ ঠিক আছে এইটো ধুনীয়াকৈ ওলাই আছে দেখিছে তেনেকৈ আমি ইয়াক টুলছত যাব লাগিব টুলছত গৈ এই শ্বেপ ক্ৰপ বুলি আছে নহয় শ্বেপ ক্ৰপটো আমি কাটি দিব লাগিব এইটোক আমি এনেকৈ ৰাউণ্ড কৰি গোল কৰি দিম ঠিক আছে ৰাউণ্ড কৰি গোল কৰি দিম ইয়াক এতিয়া আমি সৰু কৰিম যিমান যেনেকৈ মিলাই তেনেকৈ আমি সৰু কৰি গৈ থাকিম এইটো সৰু কৰি দিলোঁ মিলি গ'ল দেখিছে মিলি যোৱাৰ পাছত আমি এতিয়া ইয়াক অ'কে কৰি দিম যেতিয়া এইটো বনি গ'ল এটা শ্বেপ বনি যোৱাৰ পাছত এই চাইজটো আমি ডাঙৰ কৰিব পাৰোঁ এনেকৈ দৰকাৰ নাই আমাক সেইকাৰণে আমি ইমানটোতে ৰাখিম ইমানটোত ৰখাৰ পাছত আমি কি কৰিম ইয়াক এতিয়া ছেভ কৰি দিম এনেকৈ ছেভ কৰিলোঁ ছেভ হৈ গ'ল আমাৰ এইটো PNG হৈ গ'ল দেখিছেনে বেকগ্ৰাউণ্ডটো আপোনাৰ হোৱাইট হৈ আছিলে কিন্তু এতিয়া হৈ গ'ল অকল এই ৰাউণ্ডটো আছে আপোনাৰ দেখিছে এই ৰাউণ্ডটো থকাৰ পাছত আমি এতিয়া ইয়াত এই যিটো এৰোহেড আছে এৰোহেডটোত ক্লিক কৰিম এৰোহেডটোত ক্লিক কৰাৰ পাছত গেলেৰীত আমি ছেভ কৰি দিলোঁ তাৰপাছত যোৱাৰ পাছত আপোনালোকৰ নিজৰ যিটো ফটোজ বা গেলেৰী বা যিকোনো যি ধৰণে যাৰ যেনেকৈ থাকে তেনেকৈ যাব বনাই থৈছোঁ এইটো এটা বনাই থৈছোঁ মোৰ চেনেলৰ এইটো জাষ্ট যিটো বনাইছিলোঁ আপোনালোকৰ এতিয়া এইটো বনাই দিলোঁ এনেকৈ ধৰণে আপোনালোকে লগো ডিজাইন কৰিব পাৰে আপোনালোকৰ নিজৰ মোবাইলতে পিকচাৰ্ট এপৰ থ্ৰুদি ধন্যবাদ আৰু যদি কিবা সহায় সহযোগ লাগে তেন্তে মোক আপোনালোকে তলত